नमस्कार आपनालोक सकलके पुनर्बार स्वागतम जानाइछो वर्ल्ड पॉलिटी यूट्यूब चैनल तुलै आगंतुक आसाम टेट परीक्षार प्रति लक्ष्य राखि आरो आसाम टेट सिलेबास अनुजायी एल पी आरु यूपी टेट दुयटार बाबे उपयोगी हुआकै एतियार पर आमार चैनलत भिडिओ समूह लाभ करिबो तारे आजिर एटु हल प्रथमटी भिडिओ आजिर भिडिओत आमी आलोचना करिम फर्स्ट इन आसाम फर्स्ट आसामिज अहोमर प्रथम प्रथम अहोमियार गुरुत्वपूर्ण प्रश्नोत्तर समूह तेन्दे हक पलम नकरी आजिर भिडिओटो आरम्भ करू आमार प्रथम प्रश्नटो हल भारतबर्षर राष्ट्रपति हुआ प्रथमजन अहोमियार नाम कि उत्तर हल डॉक्टर फकरुद्दीन आली आहमेद भारतबर्षर राष्ट्रपति हुआ प्रथमजन अहोमिया आसिल डॉक्टर फकरुद्दीन आली आहमेद आरो तेर कार्यकाल आसिल 1974 सनर पर 1977 सन पर्यंत आरो तेव जे समय भारतबर्षर राष्ट्रपति पदत अधिष्ठित होइसिल तेव सेइ समयसत भारतबर्षर पंचमजन राष्ट्रपति आसिल यार पिछरटो प्रश्न क्वेश्चन नम्बर टू उच्चतम न्यायालयर मुख्य न्यायाधीश हुआ प्रथमजन अहोमियार नाम कि उत्तर हल रंजन गगৈ रंजन गगৈ আছিল उच्चतम न्यायालय मुख्य न्यायाधीश हुआ प्रथमजन অসমীয়া আৰু তেও যি সময়ত ভাৰতবৰ্ষৰ মুখ্য ন্যায়াধীশ পদত অধিষ্ঠিত হৈছিল তেও সেই সময়ত ভাৰতবৰ্ষৰ 44তম মুখ্য ন্যায়াধীশ ৰূপে অধিষ্ঠিত হৈছিল আৰু তেওঁৰ কাৰ্যকাল আছিল 3 অক্টোবৰ 2018 চনৰ পৰা 17 নৱেম্বৰ 2019 চন পৰ্যন্ত পৰৱৰ্তী প্ৰশ্ন কোৱেশ্চন নম্বৰ 3 প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতা কৰুতাজনৰ নাম কি উত্তৰ হল জ্যোতিপ্ৰসাদ আগৰৱালা জ্যোতিপ্ৰসাদ আগৰৱালা আছিল অসমৰ প্ৰথমজন চলচ্চিত্ৰ নিৰ্মাতা আৰু তেওঁ যিখন চলচ্চিত্ৰ নিৰ্মাণ কৰিছিল তাৰ নাম আছিল জয়মতী আৰু এই জয়মতী 1935 চনত মুক্তি লাভ কৰিছিল পৰৱৰ্তী প্ৰশ্ন কোৱেশ্চন নম্বৰ 4 ভাৰতৰ কেন্দ্ৰীয় মন্ত্ৰীসভাত মন্ত্ৰী পদ লাভ কৰা প্ৰথমজন অসমীয়াৰ নাম কি উত্তৰ হল সুৰেন্দ্ৰনাথ বুঢ়াগোহাঁই অৰ্থাৎ ভাৰতবৰ্ষৰ কেন্দ্ৰীয় মন্ত্ৰীসভাত মন্ত্ৰিত্ব পদ লাভ কৰা প্ৰথমজন অসমীয়া আছিল সুৰেন্দ্ৰনাথ বুঢ়াগোহাঁই ইয়াৰ পিছত পৰৱৰ্তী প্ৰশ্ন কোৱেশ্চন নম্বৰ 5 প্ৰথম অসমীয়া স্নাতক আৰু ICS বিষয়াজন কোন আছিল উত্তৰ হল আনন্দৰাম বৰুৱা অসমৰ প্ৰথমগৰাকী ডিগ্ৰীধাৰী অৰ্থাৎ স্নাতক আৰু ICS বিষয়া হোৱা ব্যক্তিগৰাকী আছিল আনন্দৰাম বৰুৱা ইয়াৰ পিছৰটো প্ৰশ্ন হল কোৱেশ্চন নম্বৰ 6 অলিম্পিক গেমছত অংশগ্ৰহণ কৰা প্ৰথমজন অসমীয়া কোন আছিল উত্তৰ হল দীপাংকৰ ভট্টাচাৰ্য দীপাংকৰ ভট্টাচাৰ্য আছিল অলিম্পিক গেমছত অংশগ্ৰহণ কৰা প্ৰথমজন অসমীয়া ইয়াৰ পৰৱৰ্তী প্ৰশ্ন কোৱেশ্চন নম্বৰ 7 এছিয়ান গেমছত সোণৰ পদক বিজয়ী প্ৰথমজন অসমীয়া কোন আছিল উত্তৰ হল ভোগেশ্বৰ বৰুৱা ভোগেশ্বৰ বৰুৱা এছিয়ান গেমছত সোণৰ পদক অৰ্জন কৰা প্ৰথমজন অসমীয়া আছিল আৰু তেওঁ 1966 চনৰ বেংকক এছিয়ান গেমছত এই পদক লাভ কৰিবলৈ সক্ষম হৈছিল আৰু তেওঁ যিটো ইভেণ্টৰ জৰিয়তে সোণৰ পদক লাভ কৰিছিল সেই ইভেণ্টটো আছিল 800 মিটাৰ ৰাণিং ইভেণ্ট 800 মিটাৰ যি দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত হয় সেই প্ৰতিযোগিতাৰ জৰিয়তে তেওঁ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল আৰু তেওঁ সেই বৰ্ষতে 1966 চনৰ সেই বৰ্ষতে ভাৰতবৰ্ষই ক্ৰীড়া ক্ষেত্ৰত প্ৰদান কৰা সৰ্বোচ্চ সন্মান অৰ্জুনা বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল আৰু তেওঁ অসমৰ প্ৰথমগৰাকী এনে অসমীয়া যিয়ে নেকি ক্ৰীড়া ক্ষেত্ৰত অৰ্জুনা বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল পৰৱৰ্তী প্ৰশ্ন কোৱেশ্চন নম্বৰ 8 জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমজন অসমীয়াৰ নাম কি উত্তৰ হল ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমজন অসমীয়া আৰু তেওঁ যিখন গ্ৰন্থৰ বাবে এই বঁটা লাভ কৰিছিল সেই গ্ৰন্থখনৰ নাম হল মৃত্যুঞ্জয় আৰু তেওঁ 1979 চনত এই বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল পৰৱৰ্তী প্ৰশ্ন কোৱেশ্চন নম্বৰ 9 সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথমজন অসমীয়াৰ নাম কি উত্তৰ হল যতীন্দ্ৰনাথ দুৱৰা যতীন্দ্ৰনাথ দুৱৰা হল সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথমজন অসমীয়া আৰু তেওঁ বনফুল গ্ৰন্থৰ বাবে 1952 চনত এই সাহিত্য একাডেমী বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল নেক্সট কোৱেশ্চন নম্বৰ 10 প্ৰথম অসমীয়া ৰাজ্যপাল কোন আছিল প্ৰথমজন অসমীয়া ৰাজ্যপাল আছিল বিষ্ণুৰাম মেধি আৰু বিষ্ণুৰাম মেধি যি সময়ত ৰাজ্যপালৰ ভাৱ গ্ৰহণ কৰিছিল তেওঁ ৰাজ্যপাল হোৱা সেই ৰাজ্যখনৰ নাম আছিল তামিলনাডু আৰু তেওঁৰ কাৰ্যকাল আছিল 8 জানুৱাৰী 1957 চনৰ পৰা 4 এপ্ৰিল 1964 চন পৰ্যন্ত আমাৰ পৰৱৰ্তী প্ৰশ্ন কোৱেশ্যন নম্বৰ 11 গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথমজন মুখ্য ন্যায়াধীশ কোন আছিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথমজন মুখ্য ন্যায়াধীশ আছিল হলিৰাম ডেকা মনত ৰাখিব হলিৰাম ডেকা হ'ল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথমজন মুখ্য ন্যায়াধীশ পৰৱৰ্তী প্ৰশ্ন কোৱেশ্যন নম্বৰ 12 PhD লাভ কৰা প্ৰথমজন অসমীয়াৰ নাম কি উত্তৰ হল ৰাধিকাৰাম ঢেকিয়াল ফুকন ৰাধিকাৰাম ঢেকিয়াল ফুকন অসমৰ প্ৰথমগৰাকী অসমীয়া যিয়ে PhD ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হৈছিল পৰৱৰ্তী প্ৰশ্ন কোৱেশ্যন নম্বৰ 13 স্বাধীন অসমৰ প্ৰথমজন মুখ্যমন্ত্ৰী কোন আছিল
উত্তর হল গোপীনাথ বৰদলৈ। গোপীনাথ বৰদলৈ স্বাধীন অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী আছিল। এই বিষয়ে আমি প্ৰায় সকলোৱে জানো যদিও তথাপি মই প্ৰশ্নটো সুধিছোঁ কিয়নো বহু সময়ত খেলিমেলি হোৱাও দেখা যায়। গতিকে স্বাধীন অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী কোন আছিল? গোপীনাথ বৰদলৈ। পৰৱৰ্তী প্ৰশ্ন, কুৱেশ্যন নম্বৰ 14, ভাৰত ৰত্ন লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন? উত্তৰটো হ'ল গোপীনাথ বৰদলৈ। অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈ ভাৰত ৰত্ন লাভ কৰা প্ৰথমজন অসমীয়া আৰু তেওঁ মৰণোত্তৰভাৱে 1999 চনত এই সন্মান লাভ কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ পিছৰটো প্ৰশ্ন, কুৱেশ্যন নম্বৰ 15, অৰ্জুন বঁটা লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিল? উত্তৰটো হ'ল দৌৰবিদ ভোগেশ্বৰ বৰুৱা। দৌৰবিদ ভোগেশ্বৰ বৰুৱা অৰ্জুন বঁটা লাভ কৰা প্ৰথমজন অসমীয়া আৰু তেওঁ 1966 চনত এই বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল। ইতিমধ্যে মই আপোনালোকৰ লগত এই বিষয়ে আলোচনা কৰিছোঁ যে 1966 চনত দৌৰবিদ ভোগেশ্বৰ বৰুৱাই অৰ্জুন বঁটা লাভ কৰিছিল আৰু সেই বৰ্ষতে তেওঁ বেংককত অনুষ্ঠিত হোৱা এছিয়ান গেমছতো সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল। পিছৰ প্ৰশ্নটো হ'ল কুৱেশ্যন নম্বৰ 16, দাদাচাহেব ফাল্কে বঁটা বিজয়ী প্ৰথমজন অসমীয়া কোন আছিল? উত্তৰটো হ'ল দাদাচাহেব ফাল্কে বঁটা বিজয়ী প্ৰথমজন অসমীয়া আছিল ডক্টৰ ভূপেন হাজৰিকা আৰু তেওঁ 1992 চনত দাদাচাহেব ফাল্কে বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল। পৰৱৰ্তী প্ৰশ্ন, কুৱেশ্যন নম্বৰ 17, পদ্মভূষণ লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিল? উত্তৰটো হ'ল পদ্মভূষণ লাভ কৰা প্ৰথমজন অসমীয়া আছিল অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বিমলা প্ৰসাদ চলিহা আৰু তেওঁ 1971 চনত পদ্মভূষণ বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ পিছৰটো প্ৰশ্ন, কুৱেশ্যন নম্বৰ 18, অসমীয়া বোলছবি জগতৰ প্ৰথম অভিনেত্ৰী কোন আছিল? অসমীয়া বোলছবি জগতৰ প্ৰথমগৰাকী অভিনেত্ৰী হোৱাৰ সুবাদ লাভ কৰিছিল? উত্তৰ হ'ল আইদেউ সন্দিকৈ আৰু তেওঁ যিখন ছবিত অভিনয় কৰিছিল সেই ছবিখনৰ নাম আছিল জয়মতী, যি 1935 চনত মুক্তি লাভ কৰিছিল আৰু এই জয়মতী ছবিখনৰ পৰিচালক আছিল জ্যোতিপ্ৰসাদ আগৰৱালা। ইয়াৰ পিছৰটো প্ৰশ্ন, কুৱেশ্যন নম্বৰ 19, কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন? উত্তৰটো হ'ল ৰেণুকা দেৱী বৰকটকী। প্ৰশ্নটো মন কৰিব যে প্ৰথমগৰাকী অসমীয়া মহিলাৰ কথা সুধিছে যে কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান লাভ কৰা আৰু উত্তৰটো হ'ল ৰেণুকা দেৱী বৰকটকী। পৰৱৰ্তী প্ৰশ্ন, কুৱেশ্যন নম্বৰ 20, প্ৰথম অসমীয়া পুৰুষ IAS বিষয়াজনৰ নাম কি? উত্তৰ হ'ল অচ্যুত শইকীয়া। প্ৰথমগৰাকী অসমীয়া পুৰুষ IAS বিষয়া আছিল অচ্যুত শইকীয়া। নেক্সট, কুৱেশ্যন নম্বৰ 21, প্ৰথম অসমীয়া মহিলা স্নাতক কোন আছিল? উত্তৰ হ'ল সুখলতা দুৱৰা আৰু সুধালতা দুৱৰা। প্ৰথম অসমীয়া মহিলা স্নাতক বুলি ক'লে আমি এই দুগৰাকীৰ কথাই ক'ব লাগিব যে সুখলতা দুৱৰা আৰু সুধালতা দুৱৰা প্ৰথম অসমীয়া মহিলা স্নাতক। পৰৱৰ্তী প্ৰশ্ন, কুৱেশ্যন নম্বৰ 22, সংগীত নাটক একাডেমি বঁটা লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিল? উত্তৰটো হ'ল সংগীত নাটক একাডেমি বঁটা লাভ কৰা প্ৰথমজন অসমীয়া আছিল মিত্ৰদেৱ মহন্ত আৰু তেওঁ 1961 চনত এই সংগীত নাটক একাডেমি বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ পিছৰটো প্ৰশ্ন, কুৱেশ্যন নম্বৰ 23, ডাকটিকটত স্থান পোৱা প্ৰথমজন অসমীয়া কোন আছিল? ডাকটিকটত স্থান পোৱা প্ৰথমজন অসমীয়া আছিল লক্ষ্মীনাথ বেজবৰুৱা আৰু তেওঁৰ সেই ডাকটিকটখন 5 অক্টোবৰ 1968 চনত প্ৰকাশিত হৈছিল। চনটো মনত ৰাখিব লগতে। নেক্সট, কুৱেশ্যন নম্বৰ 24, বিলাতত শিক্ষা লাভ কৰা প্ৰথমজন অসমীয়াৰ নাম কি? অৰ্থাৎ বিদেশত শিক্ষা লাভ কৰা প্ৰথমজন অসমীয়া হ'ল, উত্তৰ হ'ল আনন্দৰাম ঢেকিয়াল ফুকন। আনন্দৰাম ঢেকিয়াল ফুকন অসমৰ প্ৰথমগৰাকী ব্যক্তি যিয়ে নেকি বিদেশত শিক্ষা লাভ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, কুৱেশ্যন নম্বৰ 25, স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা প্ৰথমজন অসমীয়াৰ নাম কি? স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা প্ৰথমজন অসমীয়া আছিল ৰাধানাথ ফুকন। নেক্সট, কুৱেশ্যন নম্বৰ 26, অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি? উত্তৰ হ'ল চৈয়দা আনোৱাৰা তাইমুৰ। চৈয়দা আনোৱাৰা তাইমুৰ অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী। লগতে এইখিনিতে কৈ থওঁ, চৈয়দা আনোৱাৰা তাইমুৰৰ জীৱনীৰ বিষয়ে জানিবলৈ আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন বক্সত বা আমাৰ প্লে'লিষ্টত চাব পাৰে। তেওঁৰ ওপৰত গোটেই জীৱন বৃত্তান্তৰ ওপৰত ভিডিঅ'টি প্ৰস্তুত কৰা গৈছে। পৰৱৰ্তী প্ৰশ্ন, কুৱেশ্যন নম্বৰ 27, অসমৰ প্ৰথমগৰাকী মহিলা বিমান পাইলট কোন আছিল? অসমৰ প্ৰথমগৰাকী মহিলা বিমান পাইলট আছিল ধীৰা চলিহা আৰু তেওঁ 1961 চনত 21 বছৰ বয়সতেই বিমান চলাব পাৰিছিল। ইয়াৰ পিছৰটো প্ৰশ্ন, কুৱেশ্যন নম্বৰ 28, অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনৰ সভাপতি হোৱা প্ৰথমজন অসমীয়া কোন আছিল? উত্তৰটো হ'ল অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনৰ সভাপতি হোৱা প্ৰথমজন অসমীয়া আছিল নুৰুল আমিন।
পৰৱৰ্তী প্ৰশ্ন কোৱেশ্যন নম্বৰ 29 প্ৰথম অসমীয়া কথাছবিৰ পৰিচালক কোন আছিল উত্তৰ হ'ল প্ৰমথেশ বৰুৱা প্ৰমথেশ বৰুৱা প্ৰথম অসমীয়া কথাছবিৰ পৰিচালক আছিল ৱেল আজিৰ ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন কোৱেশ্যন নম্বৰ 30 চৰকাৰী হাইস্কুলৰ প্ৰথমজন হেডমাষ্টৰ কোন আছিল চৰকাৰী হাইস্কুলৰ প্ৰথমজন হেডমাষ্টৰ আছিল কেশৱনাথ ফুকন মনত ৰাখিব যে চৰকাৰী হাইস্কুলৰ প্ৰথমজন হেডমাষ্টৰ আছিল কেশৱনাথ ফুকন গতিকে বন্ধু বান্ধৱীসকল ফাৰ্ষ্ট ইন আসাম ফাৰ্ষ্ট আসামিজ আজিৰ ভিডিঅ'ৰ মূল প্ৰশ্নোত্তৰ আছিল ইমানখিনিয়ে পৰৱৰ্তী ভিডিঅ'ত পুনৰাই আৰু 30টা প্ৰশ্নোত্তৰ বিষয় অৱগত হ'ম তেন্তে আজিলৈ ইয়াতে সামৰিছোঁ ধন্যবাদ